মিটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যখনত এতিয়া আদা আমদানি ৰপ্তানিৰ নামত চলিছে সুপাৰি সিণ্ডিকেট। আদা কঢ়িওৱাৰ নামত কৌশলেৰে আদাৰ তলত এতিয়া ট্ৰাকত ভৰাই ভৰাই নিশাৰ ভাগত সৰবৰাহ হয় সুপাৰি। আৰু শিমলুতপু আৰক্ষীৰ হাতত আছিল গোপন খবৰৰ ইনপুট। শ্ৰীৰামপুৰত ভোজন পৰিমাণৰ সুপাৰিসহ ট্ৰাক জব্দ কৰিছে আৰক্ষীয়ে। এই ডাঙৰ খবৰটো টাইম মিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। নিশাৰ ভাগত 31 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীয়ে চলাইছিল অভিযান। অভিযানত জব্দ হৈছে ভোজন পৰিমাণৰ সুপাৰি। ৰাডাৰ তলত কৌশলেৰে লুকুৱাই আনিছিল সুপাৰিখিনি। নিশাৰ ভাগত শিমলুতপু আৰক্ষীয়ে চলাইছিল অভিযান আৰু এই অভিযান কালতেই ট্ৰাকখনৰ পৰা জব্দ কৰা হৈছে ভোজন পৰিমাণৰ সুপাৰি। আৰু ইতিমধ্যে ট্ৰাকখনৰ চালক উত্তৰ প্ৰদেশৰ বদৰুদ্দিনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষী। জব্দকৃত ট্ৰাকখনৰ নম্বৰ UP44AT9048 বুলি জানিব পৰা গৈছে। শ্ৰীৰামপুৰত ভোজন পৰিমাণৰ সুপাৰিসহ এখন ট্ৰাক জব্দ কৰিছে আৰক্ষীয়ে। নিশাৰ ভাগত শিমলুতপু আৰক্ষীয়ে চলাইছিল অভিযান। শিমলুতপু আৰক্ষীৰ হাতত আছিল গোপন খবৰৰ ইনপুট আৰু গোপন খবৰৰ ইনপুট লাভ কৰাৰ পাছতেই চলিছিল নিশাৰ ভাগত আতৰ্কিত অভিযান। আৰু এই অভিযান কালতে জব্দ হৈছে ভোজন পৰিমাণৰ সুপাৰি। আদা কঢ়িওৱাৰ নামত আদাৰ তলত কৌশলেৰে লুকুৱাই অনা হৈছিল সুপাৰিখিনি। উত্তৰ প্ৰদেশৰ বদৰুদ্দিনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। উত্তৰ প্ৰদেশৰ ট্ৰাক চালক বদৰুদ্দিনে সৰবৰাহ কৰিছিল ভোজন পৰিমাণৰ সুপাৰি আৰু আদা কঢ়িওৱাৰ নামত কৌশলেৰে আদাৰ তলত লুকুৱাই আনিছিল বৃহৎ পৰিমাণৰ সুপাৰি। নিশাৰ ভাগৰ কেতবোৰ দৃশ্যাংশ আহি পৰিছে। টাইম মিটৰ দৰ্শকসকলক এই মুহূৰ্তত সেই দৃশ্যাংশসমূহ দেখুৱাই লৈছোঁ।